জীৱনটো কবিতা হোৱা হ'লে লিখি পেলালো হয় দহ বা বাৰটা শাৰীত। জীৱনটো যে তুমি, ক'ত আৰম্ভ হ'ল গমেই নাপালোঁ, আৰু কেনেকৈ শেষ হ'ল সেয়াতো বুজিবই নোৱাৰিলোঁ। বুজা নুবুজাৰ মাজতে আজিও তুমি তুমি হৈয়ে আছা, আগুৱাইছে আজি এই জীৱন। কবিতা কবিতা লগা কথাবোৰে আমোদ দিছে শত সহস্ৰজনক, শেষ হৈও শেষ নহ'ল জানা এই জীৱন। আধা লিখা কবিতাবোৰ এতিয়া সহজেই হৈছে লিখিবলৈ, শেষ হৈও তুমি তুমিয়েই যেন আজি জীৱন। কবিতা হোৱা হ'লে সঁচাই লিখি পেলালোঁ হয় তোমাক দহ বা বাৰটা শাৰীত জীৱন।